있어. 너도 닌다게 뭐야. Hello everyone, welcome back to my channel. Aakha kori su hokolu bhale ase aru moyu bhale asu. Aji je bahut dinor murot moi video banaisu. Moi bahut din videos banwa nasilu hekane olop update diu boli bhabilu. Moi olop cafe tu tour korai diu bahut din cafe tour korana olop cafe kamot byosto asilu. Pickles tea banwan aru etia cafe le ahok ami jao. Ami mane ki moi jao apnalokku loi jao. Enai bohi ase cafe kon dikdar hoy okole bohi thakile area hi bole. সেইকাৰণে এনাইক বহাই থৈ আহিছিলোঁ। মই অলপ পিকলছ বনোৱাত বিজি আছিলোঁ। এনাইকো লগ কৰাই দিওঁ আহক। তো এয়া এনাই এনাইক অলপ মানে মোবাইলতে চিনেমা এখন লগাই থৈ গ'লোঁ। তো এইফালে চিনেমা চাই আছিলে আৰু এনাই বহুত দিন আপুনি ব্লগত ওলোৱা নাই নহয়। হাই কৈ দিয়ক মোৰ ফেমিলি। হাই, কেনেকুৱা খবৰ? আৰু এয়া মোৰ সৰু সুৰা কেফে। আৰু আগতো মই টুৰ কৰাইছিলোঁ এবাৰ বহুত আগতে। আপোনালোকে মোৰ পুৰণা ব্লগছত চাব পাৰে মোৰ সৰু সুৰা কেফেখন। আৰু যিসকলে পিকলছ খাই ভাল পায়, মই সকলোবোৰ পিকলছ বনাওঁ। চিকেন পিকল হওক, পৰ্ক পিকল হওক, বা মেংগো পিকল, ঔটেঙাৰ পিকল, যিকোনো পিকল আপোনালোকে অৰ্ডাৰ দিব পাৰে মোৰ কেফেত। আৰু এয়া মোৰ কেফে। এইফালে তিনিটা অৰ্ডাৰ আছিলে আজিৰ। তো এয়া আজিৰ নহয়, আগৰ অৰ্ডাৰ আছিলে, মানে এই তিনিটা আজি নিবলৈ আহিবৰ কাৰণে ওলাই থৈছোঁ। মেংগো আৰু খৰিচা। আৰু এইফালে টিখিনি দেখিছে বেলেগ বেলেগ মাছালা আৰু ৰ'জ কিবা কিবি বেলেগ বেলেগ ফ্লেভাৰৰ টি। আৰু এনেকৈ আপোনালোকক বটল কাবাক লাগিলে মোক কমেণ্টত জনাব, যিমান লাগে ষ্টকত মই দিম। আপোনালোকে যদি এনেকুৱা বটলছ লাগে মোক জনাব দেই। আৰু এনেকুৱা বটলছ আপোনালোকক লাগিলেও মই অৰ্ডাৰ দিব পাৰে, মোক যিমান লাগে মই দিম। আপোনালোকে যদি বিচাৰে মোক কমেণ্টত জনাব, তেনেকৈ কণ্টেক্ট কৰিব। আৰু এয়াই মোৰ কেফে। আশা ৰাখিলোঁ আপোনালোকে মোৰ কেফেখন চাই ভাল পালে আৰু কমেণ্টো দিব আৰু কেনেকুৱা পালে সৰু সুৰা কেফেখন। আৰু এতিয়া জাষ্ট অলপ আগত দেখিলে আপোনালোকে বৰ্তাৰ ল'ৰা আহিছিলে সৰুটো। তো দীপুদাৰ লগত কথা চথা পাতিলোঁ আৰু এনাই বহিয়ে আছে, সাৱধান ইণ্ডিয়া চাই আছে, চিনেমা চাই আছিল। তো এতিয়া সাৱধান ইণ্ডিয়া চাই আছে। তো এতিয়া আমি অলপ দেৰিকৈ আৰু 10-15 মিনিট বহিম, তাৰপিছত কেফে বন্ধ কৰিম যিহেতু 8:30 বাজি গ'ল। 9 বজাৰ আগে আগে বন্ধ কৰি দিওঁ যিহেতু ডিনাৰ টাইমো হয়গৈ। আৰু ভাবিছোঁ আজি জিকাৰ লগত লিভাৰ বনাম। তো সেইটো আপোনালোকে থাম্বনেইলটো চাই গম পাইছে। আৰু ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে ফুল ৰেচিপিটো চাই থাকিব। আৰু যদি ভাল পায় তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্টো কৰিব। আৰু বেছি কথা নকওঁ, এতিয়া কেফেটো বন্ধ কৰিলোঁ, তাৰপিছত ডাইৰেক্ট আপোনালোকে খানাৰ ৰেচিপিটো মই দেখুৱাই দিম। এয়া তেল গৰম হৈ গৈছে দেখিছে নহয়। এতিয়া মই দি দিম পিঁয়াজ অকণমান, ফ্ৰাই কৰি দিম। এতিয়া দি দিম এয়া পেষ্ট কৰা পিঁয়াজখিনি ভালদৰে ব্ৰাউন কালাৰ হৈ যাব। তাৰপিছতে ইয়াত নহৰু আদা জলকীয়াখিনি দি দিম। এনেকৈ আপোনালোকেও খাই পাইছিলে নাজানো, আৰু যদি নাই পোৱা ট্ৰাই কৰি চাব, বিৰাটেই ভাল লাগে। আৰু এতিয়া মই এই পেষ্টখিনি দি দিব লাগিছোঁ। অলপ গোটা গোটা হৈ আছে, নহৰু এনেকৈয়ে দিব। আৰু এতিয়া দি দিম মই এয়া টমেট' পেষ্ট। Thank you.
বেশি হাই ফ্লেমত আপনাদের নবনাব মানে লো ফ্লেমতে বনায় আছো নহলে মশলাটা জ্বলি যাওয়ার চান্স থাকে ইয়াত মই দেরিখানি গরম মশলা দিম যেহেতু মই এটু মানে অলপ বেলেগ ধরনের বনাম লিভার ফ্রাই জিকার লগত আপনাদের খাই পাইছে নাই গম নাপাও বাট সস্তাকে কইছো ট্রাই করে চাবসুন বিরাটে ভাল লাগে এনেকি গরম দিনত খাই আর জিকাটো এনেও ঠান্ডা বস্তু লিভারটো যেহেতু হেলথ বেনিফিটস লিভার একো নিদিয়ে বাট জিকাটোয় দিয়ে সেইকাৰণে মই দুটা একেলগতে বনাইছো আর ইয়াত মই ধনিয়া জিরা গুড়ি আর ইলাইচি ডালচেনি এনেকে পেস্ট করে ললো অল্প শুকানকে ফ্রাই করে তারপর পাউডার করে দিল এইখানে মই এটা দিয়ে দিছো দেখিছো না এনেকে আপনাদেরকেও দিয়ে দিব মানে গোটা মশলা ফ্লেভারটা বেশি আহে যেহেতু কিনা মশলাতকে আর ইয়াত তেজমরি পাত আর নরিঙ্গ পাত মই একদম মিহিকেও কুটা নাই এনেকে তেজ এটা পিস দিলে পিস করে এনেকে পিস পিস করে দিছো আপনাদেরকে মিহিকেও কুটি লব পারে মই কুটা নাই আর জিকাখিনি মই ভালদরে সফাকে কাটি লৈছো হৰু হৰুকে এইখিনি জিকা মই জিকাখিনি ইয়াতে দি দিম আৰু এতিয়া ফাইনেলি চিকেন লিভাৰ উইথ জিকা ইজ ৰেডি টু ইট আৰু এতিয়া আমি ডিনাৰ কৰি লওঁ আকৌ লগ পাম বাই